নমস্কাৰ গাইজ পুনৰ স্বাগতম জনাইছোঁ অসমীয়া টেকলৈ আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ স্যামছাঙে অলপতে লঞ্চ কৰা গো মনষ্টাৰ অৰ্থাৎ M30s বিষয়ে M30s হৈছে স্যামছাঙে 3-4 মাহ আগত লঞ্চ কৰা M30 এটা আপগ্ৰেড ভাৰ্চন যেতিয়াৰ পৰাই Realme আৰু Redmi দৰে ব্ৰেণ্ডবোৰে লো প্ৰাইজত হাই স্পেক অফাৰ কৰা আৰম্ভ কৰিলে ঠিক তাৰে পৰাই আৰম্ভ হ'ল স্যামছাঙৰ দৰে ব্ৰেণ্ডবোৰৰ সেলছত আঘাত আৰু যাৰ পৰিণতি হিচাপে আজি আমি পাওঁ Samsung M30s দৰে এটা স্মাৰ্টফোন যি আপোনাক লো প্ৰাইজত হাই স্পেক অফাৰ কৰা দেখা যায় এতিয়া Samsung M30s কি আছে চাওলক Samsung M30s আছে ট্ৰিপল ক্যামেৰা সেটআপ যত আপুনি প্ৰাইমাৰী ক্যামেৰাটো প্ৰায় 48 মেগাপিক্সেলৰ লগতে আছে 8 মেগাপিক্সেলৰ এখন ওয়াইড লেন্স আৰু এখন 5 মেগাপিক্সেলৰ ডেপথ সেন্সৰৰ কাৰণে লগতে আপুনি পায় সেলফি 16 মেগাপিক্সেলৰ এটা ক্যামেৰা এটা যদি ডিসপ্লে লৈ আমি আগভৰু তাত আছে আপোনাৰ এটা খুবেই ভাল পইণ্ট হেতু হৈছে সুপাৰ এমোলেড ডিসপ্লে হয় 6.4 ইঞ্চৰ এখন সুপাৰ এমোলেড ডিসপ্লে যিখন ফুল HD প্লাস ৰিজলিউশনৰ হয় আৰু যাৰ এক্সপেক্ট ৰেশিও হয় 91% তকৈও অধিক অৰ্থাৎ আপুনি বেজেলটো দেখিবলৈ পাব কিন্তু খুব কম বেজেল দেখিবলৈ পাব এতিয়া যদি আমি পারফরম্যান্সলৈ আগবাঢ়ো স্যামছাঙৰ আছে আপোনাৰ স্যামছাঙৰ নিজা প্ৰচেছৰ Exynos 9611 যেটো 10nm টেকনলজিত বনোৱা হৈছে 2.3 গিগাহাৰ্জৰ octa-core প্ৰচেছৰ হয় এটো এটা লেটেষ্ট প্ৰচেছৰ হয় স্যামছাঙৰ ফালৰ পৰা ইয়াত আপুনি আগতকৈ গেমিং এক্সপেৰিয়েন্স ভাল পোৱা দেখা যাব যাৰ এন্টুটু স্কোৰ হয় আপোনাৰ 3,37,000 ৰ আশে-পাশে অৰ্থাৎ এটা ডিসেন্ট স্কোৰ যেটো এইখিনি বাজেট ৰেঞ্জত মানি ল'ব পৰা যায় এতিয়া যদি আমি বুল ক্যাপাসিটি লৈ আগবাঢ়ো ইয়াত আছে পলিকাৰ্বনেট কোনো ধৰণৰ গ্লাছ বেক নাই গ্লাছ প্ৰটেকচন নৰ কথা কোৱা দেখা যোৱা নাই কিন্তু এতিয়া যদি আমি ব্যাটাৰী ব্যাকআপলৈ আগবাঢ়ো তাত আছে আপোনাৰ এটা হাইলাইটিং পইণ্ট সবচে হাইলাইটিং পইণ্ট থাকে এইটোৱে কাৰণ তাত আছে আপোনাৰ 6000 mAh ৰ এটা পাৱাৰ ব্যাকআপ হয় এইটো এটা খুবেই ডাঙৰ পজিটিভ পইণ্ট কাৰণ 6000 mAh ৰ ব্যাটাৰী এটা কম নহয় ভালেখিনি আৰু লগতে ইয়াত পাব আপুনি টাইপ সি পোৰ্ট আৰু বক্সতে আপুনি পাব 15 ওয়াটৰ ফাস্ট চাৰ্জাৰ হয় এইটো এটা খুবেই দৰকাৰী পইণ্ট এটা সিকিউৰিটি সিস্টেমৰ ফালে যদি চাবলৈ যাওঁ তাত আপুনি পাব ফিজিক্যাল ফিংগাৰপ্ৰিন্ট হয় ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট নাই ইয়াত আপুনি ফিজিক্যাল ফিংগাৰপ্ৰিন্টটোৱে পাব লগতে আপুনি পাব ফেস আনলক ইয়াত আছে ট্ৰিপল সিম স্লট অৰ্থাৎ দুখন সিম আৰু এখন মেমৰি কাৰ্ড আপুনি লগাব পাৰিব এক্সট্ৰাকৈ ইয়াত আছে আপোনাৰ ওৱান UI আৰু লগতে Android 9 Pie সাপোৰ্ট M30s দুটা ভাৰ্সন দেখিবলৈ পোৱা গৈছে এটা হৈছে 4GB + 64GB এটা হৈছে 6GB + 128GB Samsung M30s এটা অনলাইন এক্সক্লুসিভ ফোন হেই হিচাপে ইয়াৰ প্ৰাইসটো খুবেই এগ্ৰেছিভ কাৰণ ইয়াৰ ষ্টাৰ্টিং প্ৰাইস অৰ্থাৎ 4GB + 64GB ষ্টৰেজৰ বাবে হৈছে 13,999 only আৰু ইয়াৰ হায়াৰ ভেৰিয়েন্টৰ প্ৰাইস হৈছে 16,999 Samsung এইটো প্ৰাইস ৰেঞ্জত এটা খুবেই ভাল স্পেক অফাৰিং ফোন আপোনালোকলৈ অফাৰ কৰিছে যেটো এটা মানিবলগীয়া হয় কাৰণ ইয়াৰ প্লাস পইণ্ট ভালেকিটা আছে প্ৰথমতে হৈছে ইয়াৰ ট্ৰিপল ক্যামেৰা সেটআপটো তাৰ পিছত ইয়াৰ সুপাৰ এমোলেড ফুল HD প্লাস স্ক্ৰিনৰ ৰিজলিউশনৰ ডিসপ্লেখন লগতে 6000 মিলিএম্পিয়াৰৰ এটা ব্যাটাৰী হয় 14000ত এইটো এটা ভাল পেকেজ যদি আপুনি ফোন লম বুলি চিন্তা কৰি আছে এতিয়া এইটো লৈ এবাৰ নিশ্চয় ভাবি চাব পাৰে ঠিক আছে ৰাইজ আজিলৈ ইমানতে সামৰিছো আকৌ লগ পাম এটা নতুন টপিক লৈ আশা কৰো আপোনালোকে ভিডিওটো পছন্দ কৰিব ভালে থাকক সুখী থাকক জয়